তোমাক নিজৰ কৰি লোৱা আদৰৰ সপোনক লৈ সুখী মই। ৰাতি টোপনি প্ৰয়োজন নাই, তোমাৰ স্মৃতিৰ সহায়তে উজাগৰে পাৰ হৈ যায় নিষ্ঠুৰ নিশা। নিজৰ মাজতে কিবা হেৰুৱাই যাব ধৰিছো, মনৰ কথাবোৰ ক'বলৈ কোনো নাই, ক'ব বিচাৰিলেও কোনো বুজিব। মোৰ আদৰৰ সপোনৰ কথা এদিন দুদিনৰ কাৰণে নহয়, গোটেই জীৱনৰ কাৰণে তোমাক বিচাৰিছিলোঁ। কাৰণ মই জনা নাছিলোঁ আন মানুহবোৰৰ দৰে তুমিও যে ভালপোৱা নাটকখন কৰিব জানা। কিয়নো এনে হয় বাৰে বাৰে মোৰ লগত, যাক হৃদয়ৰ আপোন বুলি ভাবোঁ তেওঁচোন দূৰলৈ গুচি যায়। তোমাক বহুত ভাল পাওঁ, প্ৰকাশ কৰিব নোৱাৰোঁ মই আনৰ দৰে ভালপোৱা। মই নাজানো আনৰ দৰে মৰম দিব তোমাক, হয়তো কোনোদিনেই নোৱাৰিম। কিমান ভালপোৱা আছে তোমালৈ ক'ব।